হাতীগাঁৱত নজিৰবিহীন ঘটনা। কবৰ খান্দি উলিয়ালে সুস্মিতাৰ মৃতদেহ। লাল জেহাদৰ ভয়ংকৰ পৰিণতি। সোমবাৰে এনেদৰে সিজুবাৰীৰ 2 নং কবৰস্থানৰ পৰা কবৰ খান্দি উলিয়ালে সুস্মিতা ৰাজবংশীৰ মৃতদেহ। হাতীগাঁও আৰক্ষী আৰু দণ্ডাধীশৰ উপস্থিতিত মৃতদেহ পৰীক্ষা কৰা হল সুস্মিতাৰ। 27 জুলাইত কবৰস্থ কৰা হৈছিল সুস্মিতাৰ মৃতদেহ। ক্ৰিটিকেল কেয়াৰ হাস্পাতালত মৃত্যু হৈছিল সুস্মিতা ৰাজবংশীৰ। আপোনাৰো মনত নিশ্চয় প্ৰশ্ন উদয় হৈছে, কেনেদৰে মৃত্যু হৈছিল সুস্মিতাৰ? কিয় কবৰ খান্দি উলিয়াব লগা হল সুস্মিতাৰ মৃতদেহ? 5 বছৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল ভেটাপাৰাৰ সুস্মিতা। ফেচবুকৰ জৰিয়তে চিনাকি হৈ সুস্মিতাক বিয়া পাতিছিল এইটো জুৱেল খানে। ফেচবুকত ঋতুৰাজ বৰা নামেৰে একাউণ্ট খুলি সুস্মিতাক পেলাইছিল প্ৰেমত এইটো জুৱেল খানে। তাৰ পিছত পলুৱাই বিয়া পাতিছিল সুস্মিতাক। নিশ্চয় এইটো এটা পৰিকল্পিত হত্যাকাণ্ড আৰু ল'ৰাটোৰ বিৰুদ্ধে একাধিক অভিযোগ আছে, যিহেতু ল'ৰাটো বিভিন্ন নাৰীৰ লগত সম্পৰ্ক আছে বুলি আমি নিশ্চিত হৈছোঁ। আৰু যথেষ্ট তেওঁ ফাঁকিও দিছিলে, সেই ল'ৰাটোৱে যথেষ্ট ফাঁকি দি পেলাই বিশেষকৈ হিন্দুৰ নামত তেওঁ ফেচবুকত ভুৱা একাউণ্ট খুলি পেলাই 2014 চনত আমাৰ মাইনাৰ সৈতে চিনাকি হৈছিলে। কিছুদিন পিছত জুৱেলে সুস্মিতাক দিছিল নিজৰ প্ৰকৃত পৰিচয় আৰু তাৰ পিছৰে পৰা যৌতুক আৰু সম্পত্তিৰ দাবীত আৰম্ভ হৈছিল নিৰ্যাতন। বহুত মানে কষ্ট কৰি ৰাখিছে আৰু মাক আৰু পুতেকে। তাই বেলেগৰ পৰা ফোন লৈ পেলাই মনে মনে মোক ফোন যোগে তাৰমানে কথাখিনি কয়। সিহঁতক সম্পত্তি লাগে, মা টকা বিচাৰে, সম্পত্তি বিচাৰে, চাকৰি কৰিবও নিদিয়ে। তাই কোৱালিফিকেশ্যন ছোৱালী, বিকম পাছ। 2টি কণমানি সন্তানো আছিল সুস্মিতা জুৱেলৰ, কিন্তু সন্তানৰ মৰমেও হৃদয় গলাব পৰা নাছিল এইটো জুৱেল খানক। অন্য বহু যুৱতীৰেও সম্পৰ্ক ৰক্ষা কৰিছিল জুৱেলে। আগতো সি বিয়া পতা আছে, তাৰ ৱাইফ আছিলে, 2টা বাচ্চাও আছে তাৰ আগৰজনীৰ লগত। সুস্মিতাক চলোৱা নিৰ্যাতনে 8 জুলাইত লৈছিল ভয়ংকৰ ৰূপ। মূৰত আৰু বুকুত আঘাতপ্ৰাপ্ত সুস্মিতাক সংকটজনক অৱস্থাত সিদিনাই ভৰ্তি কৰোৱা হৈছিল দিছপুৰ পলিক্লিনিকত। 30 তাৰিখে যেতিয়া আমি হস্পিটেলত ক্ৰিটিকেল কেয়াৰ হস্পিটেলত খবৰ কৰিলোঁ, খবৰ কৰাৰ পিছতহে আমি কিছু তথ্য পাইছোঁ যে সেইটো তেওঁ কিবা এটা কৰি পেলাইহে মাৰিছে। পৰিয়ালক জাপানিজ এনকেফেলাইটিছত সুস্মিতাৰ মৃত্যু হোৱা বুলি কৈছিল এইটো জুৱেল খানে। মৃত্যুৰ খবৰ দিয়াৰ পূৰ্বেই কবৰস্থ কৰা হৈছিল মৃতদেহ, কিন্তু সেই কথা মানি ল'ব নোৱাৰি সুস্মিতাক ভৰ্তি কৰোৱা 2খন হস্পিটেলত খবৰ কৰিছিল পৰিয়ালৰ লোকে। তাৰ পিছতেই প্ৰায় নিশ্চিত হৈছিল সেয়া এক হত্যাকাণ্ড। আনকি মৃত্যুৰ পিছতো এইটো জুৱেল খানে জাপানিজ এনকেফেলাইটিছত সুস্মিতাৰ মৃত্যু হোৱা বুলি 1 লাখ টকা বিচাৰি গৈছিল স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয়লৈ। পৰিয়ালৰ লোকৰ এজাহাৰৰ ভিত্তিত হাতীগাঁও আৰক্ষীয়ে জুৱেলক গ্ৰেপ্তাৰ কৰিছিল, যদিও 31 জুলাইত হাতীগাঁও আৰক্ষীৰ গাড়ীৰ পৰা পলাই যায় জুৱেল খান। প্ৰকৃততে জাপানিজ এনকেফেলাইটিছ নে শাৰীৰিক নিৰ্যাতনৰ বাবে সুস্মিতাৰ মৃত্যু হৈছিল, সেই তথ্য উদঘাটনৰ বাবে সোমবাৰে কবৰ খান দি মৰণোত্তৰ পৰীক্ষাৰ বাবে উলিওৱা হয় মৃতদেহ। ইফালে পিতৃৰ পলায়ন আৰু মাতৃৰ মৃত্যুৰ পিছত ঠিকনাহীন হৈ পৰিছে 2 কণমানি সন্তান। এই 2টা তাৰ বায়েকৰ লগত আছে, জুৱেল খানৰ বায়েকৰ লগত আছে। সেনেকুৱাইতো হ'ব, নিজৰ মাক নাই বাপেক নাই যিহেতু পেহীয়েকে আৰু কেনেকুৱা চাব, সেই হিচাপে আছে আৰু পেহীয়েকৰ লগত আছে। আমি কোৰ্টৰ জৰিয়তে আমি পেয়াৰ দি পেলাই ল'ৰা ছোৱালীকেইটা আমি আমাৰ হাতলৈ আনিবলৈ আমি চেষ্টা কৰিম। এই চাঞ্চল্যকৰ ঘটনাই এতিয়া আকৌ এবাৰ প্ৰমাণ কৰিলে যে ফেচবুকত চিনাকিৰ জৰিয়তে প্ৰেম বিবাহ কৰাটো কিমান ভয়ংকৰ। বেলতলাৰ পৰা সুব্ৰত কলিতাৰ সহযোগত কেমেৰা পাৰ্চন গৌতম তালুকদাৰৰ সৈতে বিনয় কলিতাৰ ৰিপৰ্ট, DY365।